অনির্দিষ্টকালীন স্থগাবন্ধৰ ঘোষণা, ভাড়া বৃদ্ধিৰ দাবীত এই ঘোষণা। কিন্তু কিমান যুক্তিসংগত এই দাবী? চৰকাৰৰ ভুলৰ বাবে নেকি এই স্থগাবন্ধ? কাৰ ভুলৰ বাবে ৰাইজ আজি ভুক্তভোগী? ষ্টুডিঅত থাকিব একাধিক মটৰ পৰিবহণ সংস্থাৰ নেতৃবৰ্গ। আপুনিও পোনপটীয়াকৈ সুধিব পাৰিব আপোনাৰ প্ৰশ্ন। কাৰ্যবাহী সম্পাদক দেৱজিৎ তালুকদাৰৰ বিশেষ অনুষ্ঠান খবৰৰ খবৰ। আজি নিশা 7:55 বজাৰ পৰা কেৱল আসাম টকছত।